লক্ষীমপুৰ জিলা বাঁহপাতি আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত তথা বাঁহপাতি নাথ গাঁৱৰ যুৱ সংঘৰ সজ্জনত আৰু অসম চৰকাৰৰ ছাত্ৰ আৰু যুৱ কল্যাণ ৰাজ্যিক পৰ্যায়ৰ পৰামৰ্শদাতা সমিতিৰ সহযোগত পঞ্চম বাৰ্ষিক সাংসদ কাপ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ দেওবাৰে চূড়ান্ত খেল অনুষ্ঠিত হয়। আজাদ বাঁহপাতি যুৱ সংঘৰ খেলপথাৰত অনুষ্ঠিত এই চূড়ান্ত খেলখনি ডনিপল ফুটবল ক্লাব আৰু আৰ চি বি নপমুৱা ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয়। এই খেলখনিত আৰ চি বি নপমুৱা ফুটবল ক্লাবে ডনিপল ফুটবল ক্লাবক 3-0 গ'লত পৰাস্ত কৰি বিজয়ী খিতাপ অৰ্জন কৰে। সঁচাই খুব ভাল লাগিছে। যোৱাকালিও মই এখন খেলত নিশা প্ৰায় 11 বজালৈকে উপস্থিত আছিলোঁ আৰু আজিও ইয়াত মই ডিব্ৰুগড়ৰ পৰা পোনে পোনে আহি উপস্থিত হৈছোঁহি। খুব সুন্দৰ পৰিৱেশ, অসমত ক্ৰীড়াৰ এক নতুন জাগৰণৰ সৃষ্টি হৈছে আৰু তাৰ ফলশ্ৰুতিতে লখিমপুৰতো এক উৎসাহৰ পৰিৱেশ দেখা পোৱা গৈছে আৰু এই উৎসাহৰ পৰিৱেশে অনাগত সময়ত অসমক ভাৰতবৰ্ষৰ ভিতৰত যি 3খন ৰাজ্যত পৰিণত কৰোৱাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সপোন, সেই সপোনক আমি সাৰ্থক কৰিব পাৰিম এই পৰিৱেশৰ দ্বাৰাই আমি আগজাননী পাইছোঁ। অসম বৰ্ষৰ বাবে আয়োজন কৰিছোঁ এই সাংসদ কাপ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখনিত 24টা দলে অংশগ্ৰহণ কৰি এক সৰ্বাংগ সুন্দৰ পৰিৱেশ সৃষ্টি হৈছিল বাঁহপাতি অঞ্চলত। তথা লখিমপুৰ জিলাৰ ভিতৰতে নগৰৰ পৰা মাত্ৰ 5 কিলোমিটাৰ নিলগত থকা এই অঞ্চলটো ক্ৰীড়াৰ এক শৈলী হিচাপে সৃষ্টি কৰাৰ মানসেৰে আমি পঞ্চম বাৰ্ষিক সাংসদ কাপ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখনি আয়োজন কৰিছিলোঁ। আমি আমাৰ ইয়াত আমাৰ নিজৰ ৰাজ্যিক খেলুৱৈ উপৰিও আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ ইয়াত অংশগ্ৰহণ কৰি এই খেলখনি সফল ৰূপায়ণ কৰাত বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিছে। আমি আশা ৰাখিম অনাগত দিনত আমি এই খেলখনি আৰু এক উন্নত পৰ্যায়লৈ লৈ যাব পৰা, আমাৰ গ্ৰাম্যস্থলীৰ পৰাই একোজন সৰ্বাংগ সুন্দৰ খেলুৱৈ সৃষ্টি কৰা, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাৰ খেলুৱৈয়ে খেলত অংশগ্ৰহণ কৰাৰ মানসিকতাৰে আমি এই খেলসমূহ আয়োজন কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ আৰু আমি আশাবাদী যে আমাৰ মাজতে সৃষ্টি হ'ব ভাৰতবৰ্ষৰ এজন সুদক্ষ খেলুৱৈ, আমাৰ মাজতে সৃষ্টি হ'ব বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত হ'ব পৰা একোজন খেলুৱৈ, তাৰ গভীৰ আশা ৰাখিছোঁ। সদশেষত আপোনাক এই পবিত্ৰ ক্ষণত লগ পাই আমি গৌৰৱবোধ কৰিছোঁ আৰু আশা কৰিম আপোনাৰ মাধ্যমৰ জৰিয়তে আমাৰ বাঁহপাতি আঞ্চলিক ক্ৰীড়া সন্থাৰ উদ্যোগত আয়োজন কৰা নাথ গাঁৱৰ যুৱ সংঘ আৰু অসম ৰাজ্যিক ছাত্ৰ যুৱ কল্যাণ পৰিষদৰ পঞ্চম বাৰ্ষিক সাংসদ কাপ ৰাজ্য ফুটবল প্ৰতিযোগিতাখনি এইবাৰ তাই অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।